নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছো সহায়ক অসম ইউটিউব চেনেলটিলৈ। অতি এটা ভাল খবৰ বন্ধু বান্ধৱীসকল, অসমত প্ৰাইভেট চাকৰি মুকলি কৰা হৈছে। আস্কৰণ, বিন্দ্ৰাজ, ঢেকীয়াজুলি শ্বপিং মলত পদ মুকলি কৰি দিয়া হৈছে। তো পদৰ সংখ্যা চাব গ'লে 55টা পদ মুকলি কৰা হৈছে। যিসকল বন্ধু বান্ধৱীয়ে কোৱালিফিকেশ্যন 10 পাছ কৰিছে তেওঁলোকে এইসমূহ পোষ্টত আবেদন কৰি ল'ব পাৰিব। তো ইয়াতে আমি অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। ইয়াৰে অন্তিম তাৰিখ ধৰি দিয়া হৈছে 15 মাৰ্চ 2022লৈকে আবেদন প্ৰক্ৰিয়াখিনি ইয়াৰে চলি থাকিব। এই ভিডিওটোতে সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকক জনাই দিয়া হ'ব। এই ভিডিঅ'টো অকণো স্কিপ নকৰা কৰি আপোনালোকে শেষলৈকে চাই থাকিব। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট কৰিছোঁ, যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰতিদিনে নিজৰ মোবাইলৰ জৰিয়তে পাব বিচাৰে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি লৈ যিটো বেল ন'টিফিকেশ্যন আছে এটি দবাই থ'ব, একেবাৰে নাপাহৰিব। বন্ধু বান্ধৱীসকল, এই পদসমূহৰ কিছুমান পষ্টত হাই কোৱালিফিকেশ্যনো বিচৰা হৈছে আৰু যিসকল বন্ধু বান্ধৱীয়ে গ্ৰেজুৱেট 10-12 পাছ কৰিছে তেওঁলোকৰ বাবে বিভিন্ন ধৰণৰ পদ আছে। মেল ফিমেল দুয়োটাই এপ্লাই কৰিব পাৰিব। তো তলতে দিয়া আছে সম্পূৰ্ণ পষ্টখিনি। 3 নম্বৰ যিটো পষ্ট, 3 নম্বৰ পষ্টৰ নাম হৈছে এছিষ্টেণ্ট ইনভেণ্টৰী মেনেজাৰ। ইয়াতে 9 পষ্ট আছে এটা। ইয়াতে এইজ লিমিট অৰ্থাৎ বয়সৰ সীমা আপোনালোকৰ 18+ হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাব গ'লে HS নাইবা আপোনালোকে গ্ৰেজুৱেট পাছ কৰিলে এইসমূহ পষ্টত আবেদন কৰি ল'ব পাৰিব। 4 নম্বৰ পষ্টৰ নাম হৈছে বন্ধু বান্ধৱীসকল এছিষ্টেণ্ট কেচিয়াৰ। ইয়াতে 9 পষ্ট মুকলি কৰা হৈছে 5টা। বয়সৰ সীমা গোটেইকেইটা পদৰ বাবে বন্ধু বান্ধৱীসকল বয়সৰ সীমা 18+ হ'ব লাগিব আপোনালোকৰ। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন HS নাইবা গ্ৰেজুৱেট পাছ কৰিলে আপোনালোকে এইসমূহ পষ্টত আবেদন কৰি ল'ব পাৰিব। 5 নম্বৰ পষ্টৰ নাম হৈছে ছিনিয়ৰ কেচিয়াৰ। ইয়াতে 9 পষ্ট মুকলি কৰা হৈছে মাত্ৰ 2টা। তো ইয়াতে বয়সৰ সীমা 18+ হ'ব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন HS নাইবা গ্ৰেজুৱেট কমপ্লিট কৰা হ'ব লাগিব আৰু মিনিমাম আপোনালোকৰ 2 বছৰ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে। 6 নম্বৰ পষ্টৰ নাম হৈছে ৰিটেইল স্কেল এক্সিকিউটিভ। এইটো ফিমেলসকলৰ বাবে অৰ্থাৎ মহিলাসকলে এই পষ্টত আবেদন কৰি ল'ব পাৰিব। 9 পষ্ট মুকলি কৰা হৈছে 10টা। বয়সৰ সীমা চাব গ'লে 18+ হ'ব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন HS নাইবা গ্ৰেজুৱেট পাছ কৰিলে আপোনালোকে এইসমূহ পষ্টত আবেদন কৰি ল'ব পাৰিব। 7 নম্বৰ পষ্টৰ নাম হৈছে হোলচেল বিল্ডিং মেল। এইটো অকল পুৰুষসকলৰ বাবে। ইয়াতে 9 পষ্ট মুকলি কৰা হৈছে 5টা। তো বয়সৰ সীমা ধৰি দিয়া হৈছে 18+ হ'ব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন HS নাইবা গ্ৰেজুৱেট কমপ্লিট কৰিলে আপোনালোকে এইসমূহ পষ্টত আবেদন কৰি ল'ব পাৰিব। 9 নম্বৰ পষ্টৰ নাম হৈছে হোলচেল স্কেল এক্সিকিউটিভ মেল। ইয়াতে 9 পষ্ট মুকলি কৰা হৈছে 5টা। বয়সৰ সীমা 18+ হ'ব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন 12 পাছ কৰিলে আপোনালোকে এইসমূহ পষ্টত আবেদন কৰি ল'ব পাৰিব। তলতে দিয়া আছে বন্ধু বান্ধৱীসকল আপোনালোকে কেনেকৈ এপ্লাই কৰিব আৰু যিসকল বন্ধু বান্ধৱীয়ে 10 পাছ কৰিছে তেওঁলোকৰ বাবে এনেকুৱা ধৰণৰ পদবোৰ মুকলি কৰা হৈছে। ইন হাউচ ছিকিউৰিটি গাৰ্ড মেলৰ বাবে, এইটো অকল পুৰুষসকলৰ বাবে। ইয়াতে 9 পোষ্ট আছে 10টা। বয়সৰ সীমা 18+ হ'ব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন 10 পাছ কৰিলে আপোনালোকে এইসমূহ পোষ্টত আবেদন কৰি ল'ব পাৰিব। 13 নম্বৰ পোষ্টৰ নাম হৈছে ইন হাউচ ছিকিউৰিটি গাৰ্ড ফিমেল, অৰ্থাৎ এইটো মহিলাসকলৰ বাবে। ইয়াতে 9 পোষ্ট মুকলি হৈছে 10টা। বয়সৰ সীমা 18+ হ'ব লাগিব, ইয়াতে এপ্লাই কৰিলে এডুকেশ্যন কোৱালিফিকেশ্যন 10 পাছ কৰিলে আপোনালোকে এইসমূহ পোষ্টত আবেদন কৰি ল'ব পাৰিব। বন্ধু বান্ধৱীসকল, ইয়াতে আপোনালোকে এপ্লাই কৰিলে এপ্লিকেশ্যন ফিজ 1টকাও দিব নালাগে। এতিয়া আমি এইসমূহ পোষ্টত আবেদন কেনেদৰে কৰিম? আবেদন কৰিবলৈ হ'লে আপোনালোকৰ যিখিনি CV আছে সেই CVখিনি আপোনালোকে ইমেইলত চেণ্ড কৰি দিব লাগিব। এইটো হৈছে ইমেইলটো, মই বাৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, নাইবা আপোনালোকে আমাৰ ৱেবছাইটত আহিও পাই যাব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক আছে, তাতে ক্লিক কৰি আপোনালোকে এই পেজখনলৈ আহি এই ইমেইলটোত আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখিনি চেণ্ড কৰি দিব লাগিব। নাইবা আপোনালোকে ইয়াতে কণ্টেক্ট নং দিয়া আছে, ইয়াতে কণ্টেক্ট নংত কণ্টেক্ট কৰি আপোনালোকে জানি লৈ আপোনালোকৰ CVখিনি চেণ্ড কৰি দিব পাৰে। অন্তিম তাৰিখ ইয়াৰে ধৰি দিয়া হৈছে বন্ধু বান্ধৱীসকল 15 মাৰ্চ 2022লৈকে আবেদন প্ৰক্ৰিয়াখিনি ইয়াৰে চলি থাকিব। এইখিনিৰ ভিতৰতে আমি এইসমূহ পোষ্টত আবেদন কৰি ল'ব লাগিব। তো এই জবটো হৈছে বন্ধু বান্ধৱীসকল শ্বপিং মলত হ'ব আপোনালোকৰ প্ৰাইভেট চাকৰি। যিসকলে প্ৰাইভেট চাকৰিৰ বাবে ইণ্টাৰেষ্ট তেওঁলোকে এইসমূহ পোষ্টত আবেদন কৰি ল'ব পাৰে। তো ভিডিঅ'টোত যদি আপোনালোকে এতিয়াও কিবা বুজি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত এটা আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আৰু এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত অকণমান শ্বেয়াৰ কৰি নিশ্চয় দিব। তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। পুনৰ লগ পাম আপোনালোকক এনেকুৱা এটা ভাল ভিডিঅ'ৰ সৈতে। জয় আই অসম।